ଆଜିର ସକାଳ ଅଲରେଡ଼ି ସତେଜ କାରଣ ଜଣେ ବହୁତ ସୁନ୍ଦର ଭଜନ କଣ୍ଠଶିଳ୍ପୀ ଆମ ପାଖରେ ଅଛନ୍ତି ତେବେ ଆପଣଙ୍କୁ ଆଜ୍ଞା ଆପଣଙ୍କୁ ସ୍ୱାଗତ କରିବି କିନ୍ତୁ କିଛି ବି କଥା ହେବା ଆଗରୁ ଆଗେ ଗୋଟେ ଭଜନକୁ ଅନୁରୋଧ ରହିବ ଯେ ଗୋଟେ ଭଜନରୁ ସକାଳକୁ ଆହୁରି ସୁନ୍ଦର କରିବା ପାଇଁ ସତେଜ କରିବ ନିଶ୍ଚିତ ନିଶ୍ଚିତ ମହାଭ୍ରଭୁଙ୍କର ସେମିତି ଏକ ସୁନ୍ଦର ଭଜନଟିଏ ଶୁଣଉଛି ମୁଁ ପତିତା ଜନଙ୍କୁ ଧରିବା ପାଇଁ ଉଡ଼ାଉଅଛ ପତାକାହୁ ଟେକି ତୁମ୍ଭେ ବସି ଚାହୁଁ ଚାହୁଁ ବିପତ୍ତି କରୁଛି ଡକା ମହାପ୍ରଭୁ ହେ ନାଶ ଗଲେ ତୁମ୍ଭେ ଥାଉକେ କରିବ କରୁଣା ଭଣ୍ଡାର ଠେଇ দুখি গলে নাচিব যশ পচে চৌৰ বহা প্ৰভু হে ঘৰ ন বঘন থওঁ যেদ্ৰে বৰশী ঘোঁৰ জলৰাশি ବହୁତ ସୁନ୍ଦର ଆମ ସକାଳ ଆହୁରି ସୁନ୍ଦର ହେଇଗଲା ଭଗବାନଙ୍କ ଭଜନ ସହିତ ବିଧିବଦ୍ଧ ଭାବରେ ଯଦିଓ ଆପଣ ସଙ୍ଗୀତ ଶିକ୍ଷା କରିନାହାନ୍ତି କିନ୍ତୁ ସଙ୍ଗୀତ ପ୍ରତି ଆପଣଙ୍କର ରୁଚି ପିଲାବେଳୁ ରହିଥିଲା ଗୀତ ଗାଇବାର ସୁଯୋଗ ପ୍ରଥମେ କିଏ ଦେଇଥିଲେ ସେ ସୁଯୋଗ କେମିତି ଆପଣଙ୍କ ପାଖରେ ପହଞ୍ଚିଥିଲା আ আমাকে বলে পিলাবেলে গীত গাউছলি মু জানি নথিলি সর কনে এমতি থরে গাউ গাউ এই আপনকর মোর এবে জাঁকু ম আইডল ভাবিছি বাবা দুখীশান্তি পাটি তীত গোটেই বজুমুহী গীত টি গীত মতে ভাৰি ভাল লাগিলে গোটেই মঞ্চৰ প্ৰায় মতে জে ক'লে তো গাই কিন্তু কৈ ক' কেতি গাইবি মতে গোটেই থৰকেৰে গীত টাইদে সেইটোৱে যেতিয়া লোক ঠিক এই বহুত মেচ কৰো এই গীত গা যদি চেষ্টা কৰোঁ ভাল গাই

ফাটি যা অছি ছাতে লো লোহ চাঁদমুহি যাছি দারু খোজি মুহি লোহ চাঁদমুহি যাছি দারু খোজি মুহি দারু পাইলে প্রাণ ঝাঁসি সমুদ্রে যাই দারু পাইলে প্রাণ ঝাঁসিবি সমুদ্রে যাই চাঁদ মুহি যাউছি দারু খোজি মুহি লো চান্দ মুহি যাউছি দারু খোজি মুহি নিমাই হরিচন্দনকর যদি কই অনেক সে ভজন গাইছেন কিন্তু এটা হি তাঁকর পৰিচয় আপোনাৰ

যেতিয়া আপোনাৰ ক'লে যে আপোনাৰ শিখি নাপে গাইবাৰ সুযোগ আপোনাৰ ষ্টেজ গাইলে এই তলৰ ঘটনা এইটাৰ ইয়ে হৈ যাব আপোনাৰ অঠৰ বৰ্ষ আচ্ছা আপোনাৰ পঢ়ু সেইবাবে পঢ়ু এই নাইনথৰ পঢ়ু

গীত গাই গীত প্ৰভাৱিত হৈছিলে পঢ়ু শিক্ষক শিক্ষয়িত্ৰীপা মানে শুনান ঠাই ভাল আপোনাক কেমি কিত কৰি বিজয় মহ মতো স্কুলে মতো কে তুই গীত গা মানে সমস্ত যে যা করছেন তো তো গীত গা মু স্যার এই গীত গাই খুশি পি তা সার খুশি নিশ্চিত আজ্ঞা মহাপ্রভুর্দ চালি পরে নিশ্চিত সহযোগিতা মো গীত গাই পছরে মো বো বহুত হাত লা সে আজকে না বড় ভাইর বহু হাত মো বড় ভাই জন কণ্ঠশিল্পী

দুখ শুণিব নাহে মণিমা দুখ শুনিব কি নাহে মণিমা দুখী কান্দে সিংহ দুৱাৰে অনাহে দুখী কান্দে বড় দাণ্ডৰে অনাে মণিমা দুখ শুণিব নাহে মণিমা পতিত পাৱন বানা উৰাই পতিত জনু গৰাই হে মণিমা দুখ শুণিব নাহে মণিমা দুখ শুনিব কি নাহে মণিমা এই গীত শুনেপরে মো মনে গোটে প্রশ্ন আসা কারণ যদি আপনার কে বাণীকণ্ঠ এটা অন্যটু তো পুরা ভিন্ন খাস বি সমস্তে টি হয়ে যাতে এই স্বরু আপনি যেতে গাউছেন এফর্টটা পুরো দেখা দেব তো এখানে এমনি কোঁ খাস এই বাণীকণ্ঠে এমনি কোথা যেহেতু বোলুচ্ছেন আপনারি

আছা অন্যা ভাইস্রা পান কোজনদি ঠিক ওছি জেমিতি মো আছি ভালারে মো আছি জেমিতি মো আছি ভালারে মো আছি ছোটা মোরা

no la uh, seita hochu अच्छा पेशा और निशा को पड़े विशेष भाव में देखा जाए जो मैंने व्यस्त बहुत लोक था आज समय मिलवा बहुत कष्ट पेशार पूरा पेशी को पड़े तापर निशा को आज जब समय देवेंपा समय रही दरकार कि लकडाउन कोरोना आसवापुर जो पर्याप्त समय मिलला कलाकार माना ये गोटे सुवर्ण सुजोग थी निज को आउट माजवाप निज भू आट नहीं जी आपंप लकडाउन सटडउन আপোনাৰ আচলতে নাই বা জীৱনৰে দুখ ত আছিলা এই যোজাৰ ক্ষম এই নিশ্চিতভাৱে কলাকাৰ বহুত দুখ আছিল কিন্তু কৰোনা বি গোটেই জিছ শিখাই আছে যে কলাকাৰে ঘৰে বহুত বসিকিৰি সমৰ্থক পাইলে সেই দুখ ভিতৰত এই চব জিনি কৰি আজি যদি কিছু ভাল কৰুন তাই বহুত সময় থাকে

ଆଉ ମୋର ଗୋଟେ ଅଛି ସ୍ୱପ୍ନ ଯେ ମୁଁ ନିଜେ ମୋ ନିଜସ୍ୱ ଲେଖାରେ ଆଉ ନିଜେ କଣ୍ଠଦାନ କରି କରିବି ବୋଲି ଆଚ୍ଛା ଠିକ୍ ଅଛି ତେବେ ମଞ୍ଚ କଥା ଆଉ କିଛି ସମ୍ପୂର୍ବରୁ ଆମେ ସ୍ମୃତିକାଳୀନା କଥା ହେଉଥିଲେ ତେବେ ଆମେ ଦେଖିଛୁ ଅନେକ ସମୟରେ ଶିବରାତ୍ରୀ ହେଉ ବା କୌଣସି ପୂଜା ହେଇଥାଉ ସେତେବେଳେ ଯେଉଁ ମଞ୍ଚରେ ଯେଉଁ ଥାଏ ଯେତେବେଳେ କାର୍ଯ୍ୟକ୍ରମ ହେଉଥାଏ ସେତେବେଳେ ভজন রবি দর্শক থাকে সমস্ত শুনু থে কথা দেখা হইছে কিন্তু খাশ করি কি ভজন কু সমস্ত বর্তমান ব্যাকসাইড করে দেগ গীত কু টিক অধিক সুযোগ দে আমি দেখি যেত ভালো ভজন বোলাও যেতলে লোক বসিক থাতে উঠে নথে নিজ সিট রা হ্যাঁ রুচি হয়ে গেল আপনার যেত জি মঞ্চে আসি দর্শক রয়েবে সে প্রকার গীত দেখ সে চাইবে নিজ এন্টারটেমেন্ট সে চাইবে নাচগীত

সেটি জ্ঞানী গুণী বহুত দর্শক থাকে তাভাবে কিছু দর্শক আসবে আগুক এই টাইপর গীত দিও এমতা গীত হয়েছে দিটা আমি নদার অন্য কলাকার কলা অনেক দিকে আপনার দেখুথে যে গোয়াঘিয় মিলি ভিউ যাও সেটি গোটে ভজন গাইলে পাঁচ হাজার লোকবি শুণু না মানে সোশিয়াল মিডিয়া কোয়াওছে যে যুবপি রুচি বদলে যাই তথাপি আপন মান যে চেষ্টা জারি রয়েছে ভজনকু ধর রাখা ইয়ে এক স্বাগতযোগ্য কথা বলে মুহি আগামী সময় আমি অধিক আলোচনা করা ছোটিয়া ব্রেক্র সময়

বংকা বহু চালিন জাণ লু ব যৌদিন বহু চলখি চালিব ঘৰে পঢ়ি যা বহু চালন জান পাদ পঢ়ু থাকে বংকা বোহ বাপৰ ছ ঘৰক আপোনা পতির সঙ্গে সঙ্গ লাই রসায়ে পরকু বহু চালি ন জানইল পাদ পড়ু থায়ে বঙ্কা বহু চালি ন জানইল পাদ পড়ু থায়ে বঙ্কা বহুত বঢ়া যে কথা আপন কোতলে যে সংগীত আপন সংগীতৰ গ্ৰামাৰ বুজি নাতি সংগীত শিক্ষা যে বিধিবদ্ধ ভাবৰে আপন কৰি নাতি

এই পাৰিবাৰতে ইয়ে নাথাকে তেণু কৰি মই আ ভিত মই খুচিৰে খুচিৰে গাই কিন্তু যেতিয়া মঞ্চৰ মোক দেখে যে কাৰ্যক্ৰম হোৱে মতে ইচ্ছা হুই কাই নাই মোৰ টিকে গাই থাকে গাওঁ এমি মই তো ভাল গাই পাৰি থাকে সেইটোৱে সেই সুযোগ মই আজি অৰ্গশ্ৰীজে কৈছে মই আছিল ভুবেশ্বৰ যেতিয়া গোটেই মঞ্চৰে হ'ল জনে গুৰু অ সেই মতে ডাকিছিলে যে মোক মতে তি কয়ে তুমি গাওঁ এই গীত মোৰ কানে গাইল মই গাই কিন্তু সেইদিন সেই মতে গীতবি দে উপৰকুলকি বচাইলে কিন্তু তাৰ ভৰসা পালা নাই পুনি থাকে সেই মই ফোন নম্বৰ ৰখি নেক্সট কলে মতে ডাকিলে আছ তুমি গাইব বুলি মই তোমাক সেইটো কমপ্লিটলি গাই থি এতিয়া খুচি যায় আৰু কওঁ জনেশাৰ সুনাম ধন্য পেটবাদক গুৰু শংকৰ ঘোষ তু

मो गीत नै लाग, गी भारी म आत्मसन्तोष लागे म कि जाने म जहाँको गीत गाउँछु जो सब कलाकार गाई सारा ए गीत गाइलाप महण गरी मते भारी फैन मोमेंट बहुत थाए अनेक प्रशंसक थाहा जो आपतिर गए घरदि कि घटना आपमोरी रहिले जन प्रशंसक को बहुत प्रशंसा गरिन्छ आउँ तर के पद घर गरि আজ্ঞা আজি নিশ্চিত মই কয়ি ঢেঙানা জিলাৰ কামাখ্যানগৰ গোটেই কাৰ্যক্ৰম যাই সেই কাৰ্যক্ৰম হ'ল যে সমস্তে গাইলে নি কণ্ঠশিল্পী মানে মোৰ যেতিয়া আছিলা সুযোগ মই যেতিয়া গাইলি আৰু ৰথযাত্ৰা চালিছিল সামনাৰে ৰথ ঠাই ৰথৰু পণ্ডা আও কিছু ভক্ত মোক যে গীত গাই চাৰিলে সেইটো ঠাকুৰকৈ গোটেই ফুলমা আনিকি মতে সেই সন্মানিত কৰি মতে ক'লে আপুনি এই গীত গাওঁ আন্দৰ ভাৱেৰে গাইলে আমি আপোনাৰ পাখে ৰুণি মানে মতে সেই আত্মসন্ত এতিয়া লাগিলে মই কেৱল সেই মই এইপে মঞ্চৰে গাওঁ সামনাৰ ৰথ ঠাকুৰক দেখা যাওঁ সেই যেতিয়া আনিকি সেইটো মতে ক'লে এইটো জগন্নাথ পাখুৰু আনিছোঁ আপোনালোকে সাংসেচাঙি পেকু কাঢ়ি দে প্ৰভুখিনি পাই কৈছে ভাগ্য নে আপোনালোকৰ আশীৰ্বাদ কৰো নাও এতিয়া

ସରଗ ତରାଲ ଆସ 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 ମୋର ଅନାଅନା କାଳିଆର ଅନାଅନା କାଳିଆର ରଥଜା ତରାଲ ଆସ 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 ମୋର ସରଗ ତରାଲ ଆସ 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 ମୋର ପଡ଼ିଛି ଆଜବନ୍ଧା ଅଣ୍ଟା ଦଉଡ଼ିଥା ପଡ଼ିଛି ଆଜବନ୍ଧା ଅଣ୍ଟା ଦଉଡ଼ି ଛନ୍ଦା ବାଇଶ ପାହାଚେ ଲାଗେ ବାଇଶ ପାହାଚେ ଲାଗେ ଭିଡ଼ା ଓ ତରା ଲୋ ଆସ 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 ମୋର ସରଗ ତରାଲ ଆସ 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 ମୋର

ସେମାନଙ୍କ ଭିତରେ କାହା ଗୀତ ଏବେ ଶୈଳଭାମା ଅଛନ୍ତି କୁମାର ବାପି ଅଛନ୍ତି ଆମେ ଯଦି କହିବା ଅନେକ ଭଲ ଭଲ କଳାକାର ମଧ୍ୟ ଅଛନ୍ତି କାହା ଗୀତ ଆପଣଙ୍କୁ ଭଲ ଲାଗିଛି ମନକୁ ଛୁଇଁଛି ସମସ୍ତଙ୍କ ଗୀତ ମନକୁ ଛୁଇଁ କାରଣ ଆଜିକାଲି ଯେଉଁମାନେ ସମସ୍ତେ ଗାଉଛନ୍ତି ସମସ୍ତେ ଭଲ ଗାଉଛନ୍ତି ଆଉ ତାଙ୍କ ଗୀତ ଥିବ ଯେ ତାର ଲିରିକ୍ସ ତାର ଗୀତ ଗାଁ ଆପଣଙ୍କୁ ଏତେ ଭଲ ଲାଗିଥିବ ଯେ ଆପଣ ଖାଲି ଟାଇମରେ ଅନେକ ଗୁଣଗୁଣେଇ ହେଉଥିବେ ଯେ ଗୀତଟା ବଢିଆ ହେଇଛି হ'ল লাগে সেমি গীত এমি কৈলি সৌৰভ ভাই কয়লি আপোনালোকৰ পংকজাল ভাই কয়লি এ সমস্ত গীত তো ভাল লাগে মই সমস্ত গীতটো গুণগুণে

ଭଜନ ହେବନି କାହିଁକି ହେବ ଆପଣ ଯେମିତି ସେଇଭଳିଆ ଭଜନ ଲେଖିବେ ସେଇଭଳିଆ ସ୍ୱର ଦେବେ ସେଇଭଳିଆ ଶବ୍ଦ ଦେବେ ଦର୍ଶକ ନିହାତି ଗ୍ରହଣ କରିବେ

अ आध्यात्मिक परिवेश प्रति एक को विपद आम भजनको धरिरखाइ आम समस्त चेष्टा पर्व आम समस्त उत्साहित गर्दा पर्व कलाकार म जो चेष्टा बहुत थी। बहुत धन्यवाद आप जे आम कार्यक्रम बढिया बढिया गीत सुनले आपणको संघर्षर कथाले बहुत बहुत धन्यवाद तपाईँ दर्शक कार्यक्रम को आमको विदय दिनु नमस्कार